নমস্কাৰ, টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এগৰাকী সাংবাদিকক দিয়া হ'ল ফাঁচি আৰু ফাঁচি দিয়াৰ পাছতে এতিয়া বিশ্বজুৰি চৰ্চা আৰম্ভ হৈছে। চৰকাৰ বিৰোধী আন্দোলনত আগভাগ লৈছিল সাংবাদিকগৰাকীয়ে, উচটনি দিয়াৰ অভিযোগ উত্থাপন হৈছিল সাংবাদিকগৰাকীৰ বিৰুদ্ধে আৰু তাৰ পাছতেই গ্ৰেপ্তাৰ কৰা হ'ল সাংবাদিকগৰাকীক আৰু অৱশেষত দিয়া হ'ল ফাঁচি। এগৰাকী সাংবাদিকক ফাঁচি দিয়াৰ পাছতে এতিয়া বিশ্বজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। চৰকাৰ বিৰোধী আন্দোলনৰ উচটনি দিছিল, হিংসাত্মক আন্দোলনৰ উচটনিৰ অভিযোগ আছিল সাংবাদিকগৰাকীৰ বিৰুদ্ধে আৰু তাৰ পাছতেই সাংবাদিকগৰাকীক দিয়া হ'ল ফাঁচি। আৰু চৰকাৰ বিৰোধী আন্দোলনৰ উচটনিৰ বাবে ফাঁচি কাঠত ওলমিবলগীয়া হ'ল এগৰাকী সাংবাদিক। ফাঁচি কাঠত ওলমিল ৰুহুল্লাহ জাম নামৰ সাংবাদিকজন। ইৰাণৰ তেহৰাণ প্ৰশাসনে আনিছিল এই গুৰুতৰ অভিযোগ সাংবাদিকগৰাকীৰ বিৰুদ্ধে আৰু তাৰ পাছত অৱশেষত এতিয়া সাংবাদিকগৰাকীক দিয়া হ'ল ফাঁচি। ফাঁচি কাঠত অৱশেষত ওলমিবলগীয়া হ'ল এগৰাকী সাংবাদিক। 2017 চনত ইৰাণত হোৱা হিংসাত্মক আন্দোলনৰ উচটনিৰ অভিযোগ উত্থাপন হৈছিল সাংবাদিকগৰাকীৰ বিৰুদ্ধে আৰু সাংবাদিকজনক ফাঁচি দিয়াক লৈ এটা বিশ্বজুৰি প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। ইৰাণ চৰকাৰক সমালোচনা কৰিছে এতিয়া বিশ্বৰ বিভিন্ন সংস্থাই আৰু ইৰাণৰ পৰা পলায়ন কৰি ফ্ৰান্সত আশ্ৰয় লৈ আছিল ৰুহুল্লাহ জাম নামৰ সাংবাদিকগৰাকীয়ে। আৰু ফ্ৰান্সত আশ্ৰয় লৈ থকা সাংবাদিকগৰাকীক গ্ৰেপ্তাৰ কৰিলে সেই অঞ্চলৰ পৰা আৰু তাৰ পাছতেই ফাঁচি কাঠত ওলমোৱা হ'ল। আৰু 2019 চনত ইৰাণৰ চোৰাংচোৱাই আটক কৰি তেহৰাণলৈ ৰুহুল্লাহক লৈ অহা পৰিলক্ষিত হৈছিল আৰু জুনত দুৰ্নীতিৰ অভিযোগত এখন আদালতে ফাঁচীৰ ৰায় দিছিল ৰুহুল্লাহক। আৰু জুনত দুৰ্নীতিৰ অভিযোগত ফাঁচীৰ ৰায় দিয়া পৰিলক্ষিত হৈছিল তাৰ পাছতেই বিশ্বজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু অৱশেষত ফাঁচি কাঠত ওলমিবলগীয়া হ'ল ৰুহুল্লাহ জাহ নামৰ সাংবাদিকগৰাকী। আৰু জামৰ ফাঁচীৰ ঘটনা পোহৰলৈ অহাৰ পাছতে এটা তীব্ৰ সমালোচনা সন্মুখীন হৈছে ইৰাণ। সংবাদ মাধ্যমৰ স্বাধীনতাৰ ওপৰত ভয়ংকৰ আঘাত বুলি ইতিমধ্যে ফ্ৰান্সে বিবেচিত কৰিছে এই ঘটনাক আৰু ইৰাণক মানৱ অধিকাৰ সংক্ৰান্তীয় নিয়মাৱলী মানি চলিবলৈ ইতিমধ্যে পৰামৰ্শ আগবঢ়োৱা পৰিলক্ষিত হৈছে। খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বাবে 2017 চনত হৈছিল এক বিশাল প্ৰতিবাদ আৰু এই প্ৰতিবাদত হিংসাত্মক আন্দোলনত মৃত্যু হৈছিল 25 জনৰো অধিক লোকৰ। 5,000ৰো অধিক আন্দোলনকাৰীক ইৰাণ প্ৰশাসনে গ্ৰেপ্তাৰ কৰিছিল আৰু সেই আন্দোলনত হিংসাত্মক ৰূপ দিয়াৰ চেষ্টা কৰিছিল বুলি অভিযোগ উত্থাপন হৈছিল এইগৰাকী সাংবাদিকৰ বিৰুদ্ধে। আৰু ৰুহুল্লাহ জাম নামৰ সাংবাদিকগৰাকীৰ বিৰুদ্ধে সেই গুৰুতৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতেই ফাঁচীৰ বাবে ৰায়দান দিয়া হ'ল ৰুহুল্লাহ জামক। আৰু ফাঁচীৰ বাবে ৰায়দান দিয়াৰ পাছতেই পলায়ন কৰিছিল ফ্ৰান্সলৈ আৰু ফ্ৰান্সৰ পৰা ইৰাণৰ চোৰাংচোৱাই গ্ৰেপ্তাৰ কৰিছিল ৰুহুল্লাহ জাম নামৰ সাংবাদিকগৰাকীক। আৰু অৱশেষত ইৰাণ প্ৰশাসনে মৃত্যুদণ্ডৰে দণ্ডিত কৰিলে ৰুহুল্লাহ জাম নামৰ সাংবাদিকগৰাকীক। এজন সাংবাদিকক ফাঁচি দিয়া হ'ল, হিংসাত্মক আন্দোলনৰ উচটনি দিয়াৰ অভিযোগতে এতিয়া এগৰাকী সাংবাদিকক ফাঁচীৰ কাঠত ওলমাই দিয়া হ'ল। ফাঁচি কাঠত ওলমিল ৰুহুল্লাহ জাম নামৰ এগৰাকী ইৰাণৰ সাংবাদিক। ইৰাণৰ তেহৰাণ প্ৰশাসনে আনিছিল এই গুৰুতৰ অভিযোগ 2017 চনত খাদ্য বস্তুৰ অধিক মূল্য বৃদ্ধি হোৱাৰ বাবে এক বিশাল প্ৰতিবাদ হৈছিল আৰু সেই প্ৰতিবাদত হিংসাত্মক পৰিস্থিতিয়ে ৰূপ লোৱা পৰিলক্ষিত হৈছিল। হিংসাত্মক আন্দোলনত মৃত্যু হৈছিল 25 জনৰো অধিক লোকৰ। তাৰ সমান্তৰালকৈ আন্দোলনত অংশগ্ৰহণ কৰা 5,000তকৈ অধিক লোকক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু সেই হিংসাত্মক আন্দোলনত উচটনি দিয়াৰ অভিযোগ উত্থাপন হৈছিল এইগৰাকী সাংবাদিকৰ বিৰুদ্ধে আৰু অৱশেষত ফাঁচি কাঠত ওলমিবলগীয়া হ'ল সাংবাদিকগৰাকী। 2019 চনত ইৰাণৰ চোৰাংচোৱাই আটক কৰি তেহৰাণলৈ আনিছিল ৰুহুল্লাহক আৰু জুনত দুৰ্নীতিৰ অভিযোগত এখন আদালতে ফাঁচীৰ ৰায় দিছিল ৰুহুল্লাহ নামৰ সাংবাদিকগৰাকীক আৰু পৰৱৰ্তী সময়ত সৰ্বোচ্চ ন্যায়ালয়ে বাহাল ৰাখিছিল ফাঁচীৰ ৰায়দান। আৰু জামৰ ফাঁচীৰ ঘটনা পোহৰলৈ অহাৰ পাছতে এতিয়া তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছে ইৰাণ। আৰু সংবাদ মাধ্যমৰ স্বাধীনতাৰ ওপৰত ভয়ংকৰ আঘাত বুলি ইতিমধ্যে ফ্ৰান্সে এই কথা বিবেচিত কৰিছে আৰু ইৰাণক মানৱ অধিকাৰ সংক্ৰান্তীয় নিয়মাৱলী মানি চলিবলৈও ইতিমধ্যে ফ্ৰান্সে পৰামৰ্শ আগবঢ়াইছে। আৰু খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বাবে 2017 চনত হোৱা ভয়ংকৰ প্ৰতিবাদত হিংসাত্মক ৰূপ দিয়াৰ
অভিযোগ উত্থাপন হৈছিল এগৰাকী সাংবাদিকৰ বিৰুদ্ধে। এগৰাকী সাংবাদিকে হিংসাত্মক ৰূপ দিয়াৰ বাবে উচতনি দিছিল বহু আন্দোলনকাৰীক। তেনেধৰণৰ অভিযোগ আছিল এগৰাকী সাংবাদিকৰ বিৰুদ্ধে আৰু অৱশেষত এগৰাকী সাংবাদিকক ওলমাই দিয়া হ'ল ফাঁচিকাঠত।